নমস্কাৰ প্ৰাথমিক তথ্য ইউটিউব চেনেলত সকলোকে স্বাগতম জনাইছোঁ আজি এইটো ভিডিঅ'ত আমি কেইটামান গুৰুত্বপূৰ্ণ খবৰ লৈ আনিছোঁ আৰু এইখিনি আপোনালোকে কিছু সময়ৰ ভিতৰতে জানিব পাৰিব প্ৰথম ইয়াতে চাই লওক কাহিলীপাৰাৰ পৰা ওঠৰ মে'ত এখন ন'টিছ আহিছে দুই নম্বৰ এখন এডভাৰ্টাইজমেণ্ট ওলাইছে তিনি নম্বৰখন হ'ল ৰাজ্যৰ প্ৰাথমিক যি মাধ্যমিক বিদ্যালয়ত সামগ্ৰিক যোগান প্ৰশিক্ষণ প্ৰদান কৰিব ব্যক্তিগত প্ৰতিষ্ঠানৰ উপদাতা গুৰুত্বপূৰ্ণ নিউজ ইয়াৰ পিছত আছাম হায়াৰ ছেকেণ্ডেৰী ইডুকেশ্যন কাউঞ্চিলিৰ পৰা এখন ন'টিফিকেশ্যন আহক আমি ভিডিঅ' আৰম্ভ কৰোঁ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে যদি নতুনকৈ চেনেলত আহিছে যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ ন'টিছখন আহিছে ওঠৰ মে' দুহেজাৰ বাইছ চন আৰু সেইখন হ'ল দিছ ইজ ফৰ ইনফৰমেচন অফ অল নিউলি এপইণ্টেড ৰেগুলাৰ টিচাৰ্ছ আণ্ডাৰ দ্য ডিৰেক্টৰেট এলিমেণ্টেৰী ইডুকেশ্যন আছাম এগেইনষ্ট এডভাৰ্টাইজিং নম্বৰ যিখন আছিলে ডেট এড দি আছিলে ওঠৰ ন দুহেজাৰ একৈছ হু হেভ বিন ৰিকুৱেষ্টেড আৰ্লিয়াৰ টু জইন ইন দিয়াৰ ৰেচপেক্টিভ প্লেচেছ অফ প'ষ্টিং এইটিন মানে ওঠৰ মে' তাৰিখে জইনিং কৰা যি কথা আছিলে ৰেগুলাৰ টিচাৰসকলৰ ফৰ অন গোৱিং গুণোৎসৱ টু থাউজেণ্ড টুৱেণ্টি টু সেইখনৰ বিষয়ে এটা নিউজ আহিছে এখন গুৰুত্বপূৰ্ণ সেইখন হ'ল যে ইন ভিউ অৱ দ্য ফ্লাড এণ্ড আদাৰ এছ'চিয়েটেড ইছ্যুছ লাইক লেণ্ডশ্লাইড এক্সেট্ৰা যিবোৰ মানে বৰষুণ বহুত দিন ধৰি দিয়ে আছে আৰু আপোনালোকে গম পাইছে ফ্লাডৰ কণ্ডিশ্যন কি আছে ডিমাহাজৰ অৱস্থা কি আছে আৰু বৰাক ভেলী ফ্লাডৰ সৃষ্টি হৈছে তো এইখিনি কাৰণে আৰু ইন বৰাক ভেলী এণ্ড ফিউ আদাৰ প্লেচেছ অৱ দ্য ষ্টেট অসমৰ বাকী বহুতকেইটা ষ্টেটতে ফ্লাড হৈ আছে ত' এনেকুৱা পৰিস্থিতিত দ্য এপইণ্ট ইজ হু আৰ আনএবল টু ৰিচ দেৰ প্লেচেছ অফ প'ষ্টিং উইথদিন এইটিন ফাইভ থুৱেণ্টি টু আৰ হেয়াৰ বাই ইনফৰ্ম টু জইন ইমিডিয়েটলি আপন ৰিচিং এণ্ড উইদিন ফৰ্টিন ডেজ ফ্ৰম দ্য ডেট অফ ইছ্যু অফ দ্য এপইণ্টমেণ্ট অৰ্ডাৰছ মানে যিসকল কেণ্ডিডেটে এতিয়ালৈকে জইন কৰিব পৰা নাই ফ্লাডৰ কাৰণে বা বেলেগ চাক এতিয়া বৰাকভেলী যিসকলে আহিব খুজি আছে তেওঁলোকে পুৰাপুৰি বন্ধ হৈ আছে চব ৰোড আৰু বেলেগ ঠাইতো চেম তেনেকুৱা ধৰণৰ প্ৰব্লেম হৈ আছে তো যিসকলে এতিয়ালৈকে জইনিং কৰিব পৰা নাই তেওঁলোকে যেতিয়া ইমিডিয়েটলি জইন কৰিব কৈছে যেতিয়াই তেওঁলোকে সেইখন ঠাইত পানী যিখন ডিষ্ট্ৰিকত তেওঁলোকে এপইণ্টেড হৈছে নহ'লে যোনদিনাখন আপোনালোকৰ এপইণ্টমেণ্টখন ইছ্যু হৈছে তাৰ চৈধ্য দিনৰ ভিতৰতে আপোনালোকক জইন কৰিব কোৱা হৈছে আৰু এইখন অৰ্ডাৰখন আহিছে এলিমেণ্টেৰী ইডুকেশ্যন আছাম কাহিলীপাৰা গুৱাহাটী নাইনটিন ত' এইখন হ'ল প্ৰথমখন নিউজ আহক আমি ছেকেণ্ডখন নিউজত যাওঁ এইখনত এডভাৰ্টাইজমেণ্ট এখন গভৰ্ণমেণ্ট অফ আছাম এইখন হ'ল অফিচ অফ দ্য ডিৰেক্টৰেট অফ ইডুকেশ্যন বি টি চি কোকৰাঝাৰৰ পৰা আৰু এডাৰ এডভাৰটাইজমেণ্টখন যিখন আহিছে ডেটেড কোকৰাঝাৰ এইখন টুৱেলভ মে' টু থাউজেণ্ড টুৱেণ্টি টু আৰু ইয়াতে কেইটামান পষ্ট দিয়া আছে আৰু আপোনালোকৰ ইয়াতে কোৱা হৈছে যে এপ্লিকেশ্যন ছাবমিশ্যন কৰাৰ ডেট পঁচিছ মে' আপ টু ফাইভ পি এমলৈকে দিয়া আছে আৰু যদি কোনো ইনফৰমেচন লাগে তেতিয়াহ'লে আপোনালোকে এইখন ৱেবছাইটত গৈ ডাব্লিউ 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 ডট ডি ই বি টি চি ডট দিনত গৈ আপোনালোকে চেক কৰিব পাৰে বি টি আৰৰ যিকেইটা প'ষ্ট ওলাইছে ইয়াতে প'ষ্ট আহক প'ষ্টৰ আমি ভেকেঞ্চি ডিটেইলছখিনি আমি চাই লওঁ জি টি আৰ্টছত দুটা আছে জি টি ইংলিছত এটা আছে জি টি এম আই এল দুটা আছে যি টি চাইন্স বায়' কেমিকেল আৰু ৰয়েল যিখন তিনিটা আছে আৰু যি টি হিন্দী এটা আছে এলিজিবলি ক্ৰাইটেৰিয়াৰ ভিতৰত ইয়াতে এটা গুৰুত্বপূৰ্ণ কথা যে টেটৰ ক্ষেত্ৰত ইয়াতে দিয়া হৈছে যে টেট ছেকেণ্ডাৰী টেট আদাৰ্ছ বিদ্যালয় টেট আৰু যদি চি টেট ইউ পি লেভেলৰ হয় তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু ইয়াতে কেণ্ডিডেটসকলে ইয়াতে দিয়া আছে যে এই কেণ্ডিডেট মাষ্ট নট বি লেজ দেন এইটিন ইয়াৰ্ছ আৰু থাৰ্টি এইট ইয়েৰ্ছৰ এজৰ আগত হ'ব লাগিব আৰু ৰিলেক্স ৰিলেক্সেশ্যন দিয়া আছে এছ টি এছ টি প্লেইন এছ টি শিল পি এইচৰ ক্ষেত্ৰত আৰু ইয়াতে পে'মেণ্ট দি আছে আপোনালোকে স্কেল পে' চাই ল'ব পাৰে আৰু কোৱালিফিকেশ্যনখিনি আপোনালোকে এবাৰ চাই ল'ব তো ইয়াতে কোৱা হৈছে যে দ্য কেণ্ডিডেট মাষ্ট হেভ এম আই এল অ'ৰ ইলেক্টিভ চাবজেক্ট আইডাৰ ইন এছ এম ইছ অ'ৰ বড়ো লেংগুৱেজেছ ইন এইচ এছ এল চি এক্সামিনেশ্যন ত' এইখন এটা গুৰুত্বপূৰ্ণ কথা হৈ আছে তো আপোনালোকে যদি এনে আপোনালোকে যদি ক্ৰাইটেৰিয়াখিনি ফুলফিল হৈ আছে তেতিয়াহ'লে এপ্লাই কৰিব পাৰে লাষ্ট ডে'ট পঁচিছ তাৰিখলৈকে দিয়া আছে তো নেক্সটখন আমি যাওঁ এইখন এখন গুৰুত্বপূৰ্ণ হৈ আছে খবৰ কাৰণ ৰাজ্যৰ যি প্ৰাথমিক মাধ্যমিক বিদ্যালয়ত সামগ্ৰী যোগান প্ৰশিক্ষণ প্ৰদান কৰিব ব্যক্তিগত প্ৰতিষ্ঠানৰ ওপৰত দিয়া হৈছে এম এছ এডুকেটিভ প্ৰতিষ্ঠানৰ সৈতে চুক্তি সমগ্ৰ শিক্ষা মিছনৰ ইয়াতে কি দিয়া আছে আহক এবাৰ আমি চাই লওঁ শিক্ষা খণ্ডত ব্যক্তিগতকৰণৰ প্ৰক্ৰিয়া আৰম্ভ হোৱা বুলি উত্থাপিত অভিযোগৰ মাজতে সমগ্ৰ শিক্ষা মিছনে ৰাজ্যৰ প্ৰাথমিক আৰু মাধ্যমিক বিদ্যালয়ত সামগ্ৰী যোগান আৰু প্ৰশিক্ষণ কৰ্মশালা আদি অনুষ্ঠিত কৰিবৰ বাবে এটা ব্যক্তিগত প্ৰতিষ্ঠানৰ সৈতে চুক্তি কৰিছে ৰাজ্যৰ একচল্লিছ হাজাৰ চাৰিশ ঊনত্ৰিছখন প্ৰাথমিক বিদ্যালয় আৰু চাৰি হাজাৰ তিনিশ ছয়ষষ্ঠিখন মাধ্যমিক যি বিদ্যালয়ত অগ্নি নিৰ্বাপক যন্ত্ৰ যোগানৰ দায়িত্ব অৰ্পণ কৰা হৈছে এম এছ ইডুকেটিভ নামৰ এটা প্ৰতিষ্ঠানক আৰু এইটো হৈছে সেয়াই নহয় এই প্ৰতিষ্ঠানটোৱে চৰকাৰী আৰু অধিকৃত বিদ্যালয়ৰ শিক্ষকক দিব বিভিন্ন প্ৰশিক্ষণ প্ৰশিক্ষণ দিয়াৰো তেওঁলোকে কাজতো হাতত লৈছে বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ লৈ চাৰিদিনীয়া অনলাইন প্ৰশিক্ষণ তথা কৰ্মশালা অনুষ্ঠিত কৰিব এই প্ৰতিষ্ঠানে তো স্বাস্থ্যসন্মত পৰিৱেশ শিশুৰ অধিকাৰ আৰু সুৰক্ষা মানৱ সৰবৰাহ যৌন আতি সহ্য শিশুৰ বাবে প্ৰটিনযুক্ত খাদ্য আদিৰ বিষয়ত এম এছ এডুকেটিভ অনুষ্ঠিত কৰিব কৰ্মশালা আৰু প্ৰশিক্ষণ এইটো অনলাইনত হোৱাৰ কথা হৈ আছে সমগ্ৰ শিক্ষা অসমৰ কাৰ্যবাহী সঞ্চালকে এই প্ৰতিটো কাৰ্যসূচী সফল কৰিবলৈ বিদ্যালয় পৰিদৰ্শক আৰু মিছন সমন্বয় সমন্বয়কসকলক নিৰ্দেশ দিছে তো এইখন এখন গুৰুত্বপূৰ্ণ খবৰ হৈ পৰিছে ইয়াতে আমি লাষ্টত এখন খবৰ আমি লৈ লওঁ যে আছাম হায়াৰ ছেকেণ্ডেৰী ইডুকেশ্যন কাউন্সিল বামুণী মৈদানৰ পৰা ইয়াতে ন'টিফিকেশ্যনখন দিয়া হৈছে সোতৰ পাঁচ দুহেজাৰ বাইছত এইখন দিয়া হৈছে যে ইট ইজ ফৰ ইনফৰমেশ্যন অফ অল দ্য হেড অফ দ্য ইনষ্টিটিউচন আণ্ডাৰ এই এইচ এছ ইচি আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ দ্য এইচ এছ ফাৰ্ষ্ট ইয়েৰ একজামিনেশ্যন টু বি হেল্ড এইটিনথ মে' যিটো হোৱাৰ কথা আছিলে এইটিন মেৰ পৰা টুৱেণ্টি ওৱান মে'লৈকে যোনটো একজাম হোৱাৰ কথা আছিলে বিং কণ্ডাকটেড বাই এই এইচ এছ ইচি ত' ছাছপেণ্ডেড কৰা হৈছে এণ্ডিল ফাৰ্ডাৰ অৰ্ডাৰ ডিউ টু প্ৰিভিলিং যিটো ইন ক্লিমেট ৱেডাৰ এণ্ড ইন ভিউ অফ ডেমেজেছ যিবোৰ হৈছে কজ বাই নেচাৰেল কেলামিটিছ ইন দ্য ষ্টেট ত' ফাৰ্দাৰ ইন কেছ অফ ডিমা হাছান ডিষ্ট্ৰিক্টৰ কথা কৈছে অল দ্য একজামিনেশ্যনছ টু বি হেল্ড এইটিনথ মে' টু ফাৰ্ষ্ট জুন টু থাউজেণ্ড টুৱেণ্টি টু আৰ ছাছপেণ্ডেড কৰা হৈছে এণ্টিল ফাৰ্ডাৰ অৰ্ডাৰ ডিউ টু ডিচ্ৰপশ্যন অফ ছাৰ্ভেচ কমিউনিকেশ্যন ত' এইখন আছাম হায়াৰ ছেকেণ্ডেৰী ডিভিশ্যন কাউন্সিলৰ পৰা দিয়া হৈছে আৰু কপি ফৰৱাৰ্ড কৰা হৈছে তো আজিৰ এইটো ভিডিঅ'ত আপোনালোকে এইখিনি খবৰ চালে নিউজখিনি খুবেই গুৰুত্বপূৰ্ণ আছিলে তো আপোনালোকে কেনেকুৱা লাগিছে আমাক জনাব কমেণ্টত ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল একেনখন টিপি অল নটিফিকেশ্যন কৰি দিব যাতে লগে লগে আমি ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যনখিনি পাই যায় তো ভিডিঅ'টো ইমানখিনি লগ পাম নেক্সট ভিডিঅ'ত ধন্যবাদ